গাইজ আজি তাৰমানে খেতিত লাগিছোঁ এতিয়া খেতিৰ বতৰ তাৰমানে ধান কাটা হৈ গ'ল ইয়াত আমি মই ধান ধুইছিলোঁ তো এতিয়া মানে খেতিত লাগিছোঁ আপোনালোকে সেই খেতি মই কৰিম তো দেখাই আছোঁ তাৰমানে এই যে শাৰী পাতিকে এই ধুনীয়াকৈ যে এই ঢীপটো বনাইছোঁ এই ঢীপটো বনোৱাৰ কাৰণটো হ'ল তাৰমানে ইয়াত মই তৰমুজ খেতি কৰিম তো তৰমুজ খেতি কৰিম সেইকাৰণে এই ঢীপটো বনাইছোঁ আৰু আমি খেতিয়ক মানুহ খেতিটো কৰিবই লাগিব আৰু সেইকাৰণে খেতিও কৰোঁ অন্য কিছুমান সৰু সুৰা ব্যৱসায়ো আছে সেইকাৰণে খেতিত লাগিলোঁ ৰাতিপুৱাকৈ ওলাই আহিলোঁ ডাৱৰীয়া বতৰ আৰু এইবাৰ কিন্তু ফাৰ্ষ্ট মানে এইটো বছৰৰ ফাৰ্ষ্ট কুঁৱলীটো যোৱাকালিৰ পৰা আজি দেখা গৈছে তাৰমানে এনে মাঘ বিহুত বেছি কুঁৱলী পৰে সেইবাৰ মানে কুঁৱলীটো মাঘ বিহুৰ পিছত আহিছে যিকে নহওক খেতিত লাগিছোঁ আৰু শাৰী পাতিকে হেৰি কৰিছোঁ আৰু কেনেধৰণে আপোনালোকক হেৰি কৰিছোঁ ধুনীয়াকৈ একদম ইয়াৰ পৰা তালৈকে আৰু লগৰ বন্ধুখিনিক লৈ আনিছোঁ মানে ইয়াতে অলপ সহায় কৰিছোঁ ইয়াত কোনো মানে একো নাই সহায় কৰিবলৈ কাৰণে লগৰখিনিক লৈ আনিছোঁ আৰু কি কি কৰিম আপোনালোকৰ এতিয়া সেইটো মানে পৰি পৰিপাটিকে কৰি চাম বুলি কৈছে